আজি পাভ মাছৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু আজিৰ ৰেচিপিটো মই অলপমান বেংগলী ষ্টাইলত বনাবলৈ লৈছোঁ। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ ফালে আগবাঢ়ো। তাৰ আগতে কৈ থওঁ, যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অল অপশ্যনটোত ক্লিক কৰি থৈ যাব, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব। আৰু যিসকল মোৰ অলৰেডি ছাবস্ক্ৰাইবাৰ তেওঁলোকলৈ মোৰ বহুত বহুত ধন্যবাদ। মাছকেইটা সুন্দৰকৈ কুটি বাছি লোৱাৰ পাছত পানীখিনি সম্পূৰ্ণকৈ টুকি লোৱাৰ পাছত এতিয়া মই ইয়াত নিমখ আৰু হালধি দি মাছখিনি আগতে সানি ৰেডি কৰি লৈছোঁ আৰু বাকী কামখিনি আপোনালোকক কৰি যাম। আৰু আজিৰ ৰেচিপিটোৰ মেইন ইনগ্ৰিডিয়েণ্টছ হৈছে মই ভাবোঁ এই শুকান জলকীয়াকেইটা। আৰু জলকীয়াকেইটা কিন্তু যোনটো জলকীয়া দুই ধৰণৰ আছে নহয়, যোনটো কাশ্মীৰ ৰেড চিলি চিলি এটা পায় বজাৰত উপলব্ধ, সকলোৱে হয়তো জানে, সেই জলকীয়াখিনি লৈছোঁ মই। এতিয়া মাছখিনি মোৰ হালধি নিমখ সানি হৈ গ'ল। এতিয়া মই কেৰাহীত তেল দি দিছোঁ আৰু মই তেল মিঠাতেলেই ব্যৱহাৰ কৰিছোঁ। এতিয়া তেলখিনি গৰম হোৱাৰ পাছত মাছকেইটা দি দিছোঁ আৰু মাছকেইটা এতিয়া সুন্দৰকৈ ভাজি ল'ম। মাছ ভজাটো সকলোৱে জানে, সেইটো দেখাই থাকিবলগীয়া নহয়, যিহেতু মাছৰ ৰেচিপি হয় গতিকে নেদেখালেওতো ভাল নালাগিব। গতিকে মই মাছকেইটা এতিয়া লাহেকৈ ভাজি লৈছোঁ আৰু মাছকেইটা বহুত বেছিকৈ ভাজিব নালাগে, মানে ৰঙচুৱা কৰি পেলাব নালাগে। অলপ ইলুটি ইলুটি কৰি 2-3 মিনিটকৈ দুটা ছাইড ভাজি ল'লে হৈ যাব। আৰু পাভ মাছ বহুত বেছিকৈ ভাজি থাকিলেও টেষ্টটো অলপ কম হোৱা যেন লাগে, সেই গতিকে মই অকণমান অকণমানেই ভাজিছোঁ। আপোনালোকে যদি অকণমান বেছিকৈ ভাজিব বিচাৰে তেতিয়াহ'লে ভাজিব পাৰে, তাত কোনো আপত্তি নাই। মই মোৰ নিজৰ সোৱাদটোৰ কথাহে আপোনালোকক বিতংকৈ বুজাই দিলোঁ। এতিয়া মাছকেইটা ভাজি লোৱা মোৰ হৈ গ'ল। এতিয়া যিখিনি মই জলকীয়া যে লৈছিলোঁ আপোনালোকে ছাইডত দেখিছিলে মাছত যেতিয়া নিমখ হালধি সানি থকাৰ সময়ত, এই জলকীয়াকেইটা মই ডাইৰেক্ট এই তেলখিনিত দি দিছোঁ আৰু দি পেলাই এইখিনি মই এতিয়া গেছৰ ফ্লেমটো ল' কৰি থৈছোঁ, যিহেতু তেল অলৰেডি গৰম হৈ আছে। সেই গতিকে আৰু পটাপট জ্বলি জ্বলি মানে ৰঙা হৈয়ে যায়, খুব বেছি হিটটো যিহেতু তেল গৰম হৈ থাকে, সেই গতিকে এয়া দেখিছে নহয় জলকীয়াখিনি মই ৰঙচুৱাকৈ ভাজি ল'লোঁ। আৰু এইখিনি মই কৈছোঁৱে আগতে, এইখিনি কাশ্মীৰ ৰেড চিলি হয় গতিকে জ্বলা একেবাৰে নহয়, এয়া 10-12টামান হ'ব ৰঙচুৱাকৈ মই ভাজি ল'লোঁ। লৈ পেলাই লগে লগে মিক্সি জাৰটো দি দিছোঁ আৰু তাৰপাছত প্ৰথমে মই এপাক ঘূৰাই ল'লোঁ মিক্সি জাৰটো আৰু তাৰপাছত ইয়াতে মই আধা কাপমান জোখত পানী দি দিম আৰু পানী দি দিয়াৰ পাছত খুব সুন্দৰকৈ এটা পেষ্ট ৰেডি কৰি ল'ম, মানে জলকীয়া ইয়াত সম্পূৰ্ণ জলকীয়া পেষ্ট এটা ৰেডি কৰি লৈছোঁ। তাৰপাছতে এতিয়া মই কলা জিৰা আৰু বগা জিৰা দুয়োটা দি দিছোঁ আৰু আপোনালোকে দুয়োটাৰ ভিতৰত কোনোবা এটা দিলেও হ'ব, মই দুয়োটাই অকণমান অকণমানকৈ ইয়াত এড কৰি দিছোঁ। আৰু তাৰপাছত এটা ডাঙৰ চাইজৰ পিঁয়াজ মই পেষ্ট কৰি লৈছিলোঁ, সেই পিঁয়াজটো ইয়াত দি দিলোঁ আৰু পিঁয়াজটো অকণমান বেছিকৈ ভাজিম, মানে ৰঙচুৱা হোৱাকৈ ভাজিম, কিন্তু গেছটো মই কমাই লৈছোঁ, বেছি হাই ফ্লেমত দি ভাজিব নালাগে। আৰু পিঁয়াজখিনি আপোনালোকে হয়তো মন কৰিছে যে অকণমান মানে বেছি ৰঙচুৱাকৈ ভাজিছোঁ। আৰু তাৰপাছতে আদা নহৰু পেষ্ট দি দিলোঁ 1 চামুচ আৰু পিঁয়াজখিনি যিমান বেছিকৈ ভাজিছোঁ কিন্তু আদা নহৰুখিনি সিমান বেছিকৈ মই নাভাজোঁ, অকণমান ভাজিম, হাফ আধা ভাজিম মানে। তাৰপাছত এইখিনি ভজা হৈ গ'ল ধুনীয়াকৈ। এতিয়া মই এই দুটা অলপ মানে মিডিয়াম চাইজৰ বিলাহী পেষ্ট কৰি লৈছিলোঁ। সেই বিলাহীকেইটা যেতিয়া আদা নহৰু পিঁয়াজ ভাজি হৈ গ'ল তাৰপাছতে এই বিলাহীখিনি ইয়াতে দিলোঁ, বিলাহীখিনি মানে বিলাহী পেষ্টখিনি ইয়াতে দি দিছোঁ আৰু দি মিলাই দিছোঁ অকণমান লগে লগে। আৰু এতিয়া যিখিনি মই কৈ জলকীয়া আপোনালোকক দেখাইছিলোঁ সেই জলকীয়াৰ পেষ্টটো ইয়াতে এড কৰি দিছোঁ। আৰু ইয়াত মই বেলেগ একো মছলা ব্যৱহাৰ নকৰোঁ, মানে জিৰা ধনিয়া গৰম মছলা এইবোৰ একো দিব নালাগে, জাষ্ট এই জলকীয়াৰ যিটো পেষ্ট দিলোঁ সেই পেষ্টটোৱে তৰকাৰীখনৰ দেখাৰ লগতে সোৱাদো একদম অতুলনীয় হৈ আহিব। এতিয়া জোখমতে নিমখ আৰু অলপ হালধি দি দিছোঁ আৰু ইয়াতে অকণমান মই মোৰ জোখত, যিহেতু মই 4 জনৰ বাবে বনাইছোঁ সেই অনুজোখত মই এতিয়া ইয়াতে অকণমান পানী এড কৰি দিম। কিন্তু তাৰ আগতে মছলাখিনি অকণমান সময় ভাজিব লাগিব আৰু ল' মিডিয়াম ফ্লেমত দি মই ভাজি আছোঁ, ঢাকনিখন মাৰি দিছোঁ। ঢাকনিখন মাৰি দিলে যোনটো তাত ভাপ উৎপন্ন হ'ব সেই ভাপতে খুব ধুনীয়াকৈ এইখিনি হৈ যাব। আৰু আপোনালোকে হয়তো মন কৰিছে মছলাখিনি ওপৰৰ পৰা তেল লাহে লাহে নিগৰি আহিছে, মানে আমাৰ মছলাখিনি ৰেডি হৈ গ'ল। এতিয়া সময় হ'ল জোখমতে পানী এড কৰাৰ। এতিয়া মই অকণমান ইয়াতে পানী এড কৰিম, মানে জোখত, মোৰ জোখত খুব বেছি পানীও নকৰোঁ, যিহেতু অলপ গ্ৰেভি টাইপৰ হ'ব মানে জোলকণ, সেই গতিকে অকণমান জোখত পানী দিছোঁ। আৰু পানীখিনি মিঠুন দিয়াৰ পাছত
আৰু মই গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া ধুনীয়াকৈ মিলাই দিলোঁ আৰু যিকেইটা মাছ মই ভাজি থৈছিলোঁ আপোনালোকক দেখাইছিলোঁ সেই মাছকেইটা ইয়াতে এড কৰি দিছোঁ মাছকেইটা দিয়াৰ পাছত এতিয়া পুনৰ ঢাকনিখন মাৰি দিম ঢাকনিখন মাৰি হাই ফ্লেমত দি তিনি চাৰি মিনিটমান থলেই আৰু যি আমাৰ পাভ মাছৰ জোলকণ ৰেডি হৈ যাব এয়া দেখিছে আপোনালোকে মই হাই ফ্লেমত থৈ দিছোঁ আৰু যিহেতু দুপৰীয়া সময় জল্দি জল্দি বনাই পেলাই পৰিৱেশনো কৰিব লাগিব সেই গতিকে এইফালে আনটো চৌকাত ষ্ট'ভত এইফালে ভাজি বনাই থকা আছে আজি বনাইছিলোঁ দাংবডি ভাজি এয়া একেবাৰে চিম্পুলকৈ গতিকে কেৰাহীখন যিহেতু গেছত উঠিয়ে আছিলে গতিকে আপোনালোকক দেখাই দিলোঁ এইফালে তিনি চাৰি মিনিটমান হৈ গ'ল এতিয়া ফাইনেল হৈ গ'ল মোৰ আজি পাভ মাছৰ জোলকণ মানে জোল নহ'ব গ্ৰেভি যদি যদি বেছি গৈ থাকে পানীটো তেতিয়াহে জোল বুলি ক'লে ভাল লাগিব নহয় জানো এতিয়া শেষত ইয়াতে মই এক চামুচ মিঠাতেল দি দিম আৰু মিঠাতেল দিয়াৰ পাছত ঢাকনখন মাৰি দিম আৰু লগে লগে গেছটো অফ কৰি পাঁচ মিনিটমান সময় তেনেকৈয়ে থৈ দিম আৰু তাৰপাছত পৰিৱেশন কৰিব পৰা হৈ যাব আজি আমাৰ পাভ মাছৰ গ্ৰেভি আৰু শেষত ইয়াত আপোনালোকে ধনিয়া পাতো যদি থাকে দিব পাৰে মোৰ ওচৰত নাছিল বাবে দিয়া নহ'ল আৰু পাঁচ মিনিটমান এনেকৈ থৈ দিয়াৰ পাছত গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিলোঁ আৰু ঘৰত খাই সকলোৱে বিৰাটেই ভাল পালে ভাবিছোঁ আপোনালোকেও ভাল পাব বুলি তেতিয়াহ'লে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ।